Hello, বন্ধুসকল স্বাগতম আছে মোৰ ৰিপচেন্ট টেকনোলজি ডিজেটটো মই আজি আপোনালোকক কম যে পাঁচটা ইণ্টাৰেষ্টিং ফেক্টছ তেনেহ'লে আজি ভিডিঅ'টো লাষ্টলৈকে চাওক আপুনি জানেনে বাৰু কীবৰ্ডবিলাক যে মোবাইলৰ কীবৰ্ড হওক বা কম্পিউটাৰৰ কীবৰ্ড হওক বা লেপটপৰ কীবৰ্ড হওক এইবিলাক কিয় এ বি চি ডিৰ পৰা আৰম্ভ নকৰি কিউ ডব্লিউ ই আৰ টি ৱাই ইউ ইয়াৰ পৰা আৰম্ভ হয় আপুনি জানেনে বাৰু এইটো হৈছে আগতে প্ৰথমতে এ বি চি ডি পৰা দিয়া হৈছিলে কিন্তু ইয়াৰ পিছত এইটো পূৰা ফাষ্ট লিখিছিলে সেইবাবে এইবিলাকৰ জাম হৈ গৈছিলে সেইবাবে আজিকালি অলপ শ্ল' লিখিবৰ কাৰণে কিউ ডব্লিউ ই আৰ টি পৰা আৰম্ভ কৰে তেনেহ'লে আপোনালোকে আপুনি জানেনে বাৰু সৌৰজগতৰ আটাইতকৈ ওচৰত থকা তৰাটোৰ নাম কি জানেনে আপুনি মানে চাওক সৌৰজগতৰ আটাইতকৈ ওচৰত থকা তৰাটোৰ নাম হৈছে আলফা চেঞ্চুৰী দেখিবলৈ পাইছে এইটোৱে হৈছে আলফা চেঞ্চুৰী চাওক দেখাত অলপ পৃথিৱীৰ নিচিনাই কিন্তু পৃথিৱীটো নহয় আলফা চেঞ্চুৰী পৃথিৱীৰ আটাইতকৈ প্ৰথম গেমটো জানেনে আজিকালিতো কিমান গেম ওলাইছে পাবজি ফ্ৰী ফায়াৰ কত গেম ওলাইছে কিন্তু আপুনি জানেনে পৃথিৱীৰ আটাইতকৈ প্ৰথম গেমটোৰ নাম পৃথিৱীৰ আটাইতকৈ প্ৰথম গেমটোৰ নাম হৈছে পং আপুনি দেখিবলৈ পাইছে যে এইটোৱে হৈছে পং গেমৰ প্ৰথম মানে ইয়াত খেলা হৈছিল আৰু দেখিবলৈ হৈছে পং এইটোৱে আপুনি জানেনে বাৰু পৃথিৱীৰ আটাইতকৈ প্ৰথম কেমেৰাটো কোনটো আছিল মই এতিয়া কেমেৰাৰ সন্মুখত বহি আপোনাক কৈ আছোঁ যে পৃথিৱীৰ প্ৰথম কেমেৰাটো কোনটো কেমেৰাটো চাওকচোন বাৰু ইমান ডাঙৰ কেমেৰাটো এখন আজিকালিতো এখন গাড়ীয়ে ইমান ডাঙৰ হয় চাওক ইমান ডাঙৰ কেমেৰাটো কেনেকৈ শ্বুটিং কৰিছিলে বা কেনেকৈ ফটো চটো মাৰিছিলে বাৰু আপোনালোকে মোক কমেণ্ট কৰি জনাওকচোন আপুনি জানেনে বাৰু পৃথিৱীৰ আটাইতকৈ প্ৰথম ইউটিউব ভিডিঅ'টো কোনটো আছিলে আপুনি এতিয়া মোৰ ইউটিউবতে চাই আছে মোৰ ভিডিঅ'টো তেনেহ'লে ভাবকচোন পৃথিৱীৰ প্ৰথম ইউটিউব ভিডিঅ'টো কোনটো আছিল তেনেহ'লে এইটোৱে আছিল পৃথিৱীৰ প্ৰথম ইউটিউবৰ ভিডিঅ'টো তাত বেছি দীঘল নহয় ভিডিঅ'টো তাত দেখুৱাই আছে যে এজন মানুহে জুৰ বিষয়ে দেখুৱাই আছে তেনেহ'লে চাওকচোন এই মানুহজনে জুৰ বিষয়ে দেখুৱাই আছে এনেদৰে আজিৰ ভিডিঅ'টো আপোনাৰ কোনটো ফেক আপোনাৰ আটাইতকৈ ভাল লাগিল কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো যদি অলপো ভাল লাগিছে নাই লাইক কৰিব আৰু আমাৰ চেনেলটো এনেকুৱা যদি ফেক চাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব তেতিয়াহে আমাৰ নতুন ভিডিঅ'টো আপোনাক প্ৰথম পাব আজিলৈ মানে লগ পাম নেক্সট ভিডিঅ'ত তেতিয়ালৈ গুড বাই